পবিত্ৰ ভাদ মাহলৈ মাজত মাত্ৰ এটা দিন বাকী। ৰাজ্যৰ প্ৰতিখন পীঠ নামঘৰত এতিয়া ব্যস্ত সকলো। ব্যতিক্ৰম নহয় উজনি অসমৰ যোৰহাট জিলাৰ অন্তৰ্গত অন্যতম পীঠ নৃসিংহ মহাপ্ৰভু খ্যাত মইনাপৰীয়া নামঘৰ আৰু মাধৱদেৱ প্ৰতিষ্ঠিত ঐতিহাসিক শ্ৰী শ্ৰী ঢেকীয়াখোৱা বৰনামঘৰ। মইনাপৰীয়া নামঘৰ পৰিচালনা সমিতিৰ উদ্যোগত তথা সমূহ মইনাপৰীয়াবাসীৰ উদ্যোগত মাহজোৰা নাম প্ৰসংগৰ বাবে সকলো প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে। নামঘৰ পৰিচালনা সমিতিয়ে অসম চৰকাৰৰ পৰা পোৱা অনুদানেৰে নামঘৰত বিশেষকৈ নতুনকৈ বিজুলী ব্যৱস্থাকে ধৰি চৌপাশ পকীকৰণ, গাড়ী মটৰ ৰখা স্থান আদিবোৰ সুব্যৱস্থা কৰিছে। লগতে নামঘৰৰ ভিতৰভাগ ৰং তেলেৰে অধিক সুন্দৰকৈ সজাই পৰাই তুলিছে। উল্লেখযোগ্য যে ঢেকীয়াখোৱাৰ পৰা মইনাপৰীয়া পৰ্যন্ত যি পথ ইতিমধ্যে দুখৰীয়াকৈ অতি সুন্দৰভাৱে নিৰ্মাণ হৈ উঠিছে, যাৰ ফলত বৰনামঘৰলৈ অহা ভকত বৈষ্ণৱে ভিতৰে ভিতৰে আহি মইনাপৰীয়া নামঘৰত উপস্থিত হৈ নৃসিংহ মহাপ্ৰভুৰ আশীষ ল'ব পাৰিব। সেয়ে এই বৰ্ষত পূৰ্বৰ তুলনাত ভকত বৈষ্ণৱৰ সমাগম অধিক হ'ব বুলি আশা প্ৰকাশ কৰিছে নামঘৰ পৰিচালনা সমিতিয়ে। একেধৰণেৰে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰতো অধিক ব্যস্ততা পৰিলক্ষিত হৈছে। ঢেকীয়াখোৱা বৰনামঘৰতো নামঘৰ পৰিচালনা সমিতিয়ে জিলা প্ৰশাসনৰ সহযোগত ইতিমধ্যে বৰনামঘৰৰ ভিতৰত বাহিৰ সকলো পৰিৱেশ সুন্দৰকৈ সজাই পৰাই তুলিছে। ইফালে ভক্তসকলৰ যাতে কোনো অসুবিধা নহয় তাৰ বাবে গাড়ী ৰখা উপযুক্ত স্থান, খোৱা পানী, চাহ জলপানৰ দিহা কৰিছে। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ স্বামী ঢেকীয়াখোৱা বৰনামঘৰত 17 আগষ্টৰ পৰা 17 ছেপ্টেম্বৰলৈ মাহজোৰা 4 প্ৰসঙীয়া পালনাম মহোৎসৱ অনুষ্ঠিত হ'ব। এই পালনাম মহোৎসৱত জাতি, ধৰ্ম, বৰ্ণ, ভাষা নিৰ্বিশেষে সকলো ভক্তবান ৰাইজে অংশগ্ৰহণ কৰিব। সেয়া আমি জয় যাতে সকলো অসমবাসী, ভাৰতবাসী, ভাৰতৰ বাহিৰত থকা প্ৰবাসীসকলক আমি এই পালনাম ভাগিলৈ সাদৰেৰে নিমন্ত্ৰণ জনালোঁ। সকলো কুশলে থাকক। আৰু এইবুলি আমি সমিতিয়ে ৰাইজে অসুবিধা নোপোৱাকৈ আমাৰ গাড়ী ৰখা পথাৰ আমি বিভিন্ন ধৰণে আমি সজাই পৰাই তোলা হৈছে, পথকেইটা সজাই পৰাই তোলা হৈছে, চাহ খোৱা ঘৰ, ভোজনালয় আৰু নামঘৰ, মণিকূট, বাটচৰা সংলগ্ন ঘৰসমূহ আমি আটক ধুনীয়াকৈ চাফ চিকুণ কৰি পেলাই আমি ৰখা হৈছে শৰাই লোৱাৰ ঘৰলৈকে সৈতে, যাতে সকলোৱে আমাক দিহা পৰামৰ্শ দিয়ক। এই পালনাম ভাগি উদযাপন কৰাৰ ক্ষেত্ৰত সকলোৱে আমাক সহায় কৰি পেলাই এই পালনাম ভাগি যি মাহজোৰা পালনাম, এই পালনাম ভাগি সকলোৱে পালনাম। ই ঢেকীয়াখোৱাত এই নামঘৰ অৱস্থিত, এই ৰাইজৰ অনুষ্ঠান, সেইদৰে আমি ৰাইজৰ ওচৰত সদায় আমি সেৱা জনাওঁ। সকলোৱে আহি পেলাই কাম কৰক। আৰু আমাৰ স্থানীয় যিখন গাঁও আছে সেই গাঁওকেইখনক আমি অনুৰোধ কৰিছোঁ যে ইয়ালৈ সকলোজন আহি পেলাই এই পালনাম ভাগিত ৰাইজৰ যাতে কোনো কাৰণে অসুবিধা নাপায়। প্ৰতিদিনে লাখ লাখ ভকত হ'ব, সকলোৱে সহায় কৰি পালনাম ভাগি সাফল্য মন্দিৰ কৰাত আমাক সহায় কৰিবলৈ আমি সেৱাই আমি প্ৰাৰ্থনা জনাওঁ। আমি এইবুলিও আমি আগতেও আমাৰ পূৰ্বতে 30-40 লাখ ভকত হৈছিলে, এইবুলি আমি ভাবিছিলোঁ আগতকৈ বাঢ়িব। যে সেয়ে আমাৰ আমি কিন্তু 50 লাখ ভকতৰ কাৰণে এইবিলাক প্ৰস্তুত। অসম আদিত্য, NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 অফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ হুণ্ডৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰ'জেন গেছ ফিলিং ফেচিলিটি, ফুলি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।